মটন আহি গ'ল, ধুনীয়া গৰম গৰম 3 পিচ মটন। আৰু মই আজি আছো নেক্সট এটা ভিডিঅ'লৈ, আৰু সবকে স্বাগতম জনাইছোঁ মোৰ আন এটি ব্লগলৈ য'ত ফুডিং ব্লগ হয়। চ' আজি এনেকুৱা এটা ঠাইত যাম য'ত কম দামত আপুনি মাংস ভাত পাব। তো চাই থাকিব মোৰ চেনেল, আৰু ক'ত মাংস ভাত পাওঁ জনাম আপোনাক, নিশ্চয় চাই থাকিব। আহি পালোঁ আমি, নালাগে আমি ভিন্দৰ কাৰণে ৰখিছোঁ, ভিন্দৰ ভিন্দৰ আহি পালে আমি আহিছোঁ আজি পবিতৰা, পবিতৰা দাদা আছে বাৰু দাদা, আপোনাৰ ফুল নেমটো? মই লক্ষ্মী, লক্ষ্মী মুছাৰী দাদা। দাদা কিটো কিমান বছৰ হ'ল? আঢ়াই বছৰ। আঢ়াই বছৰ বিজনেছ কিবা মই গম পালোঁ, কিমান কে ৰেটবিলাক ৰেটবিলাক একেবাৰে একেবাৰে কম। কিমান মান কওকচোন? মাছ ভাত, মাছ ভাত 60 টকা, মাছ ভাত 60 টকা, এই মাছ ভাত দেই, মাছ ভাত 60 টকা গৰম গৰম ভাজি আছে। তাৰপিছত আপোনাৰ ব্ৰইলাৰ মাংস 70 টকা, ব্ৰইলাৰ মাংস 70 টকা, আৰু খাচী মাংস দি 80 টকা, মটন খালে 80 টকা। আপোনাক মোৰ মানে মই ফাৰ্ষ্ট টাইম শুনিছোঁ 80 টকাত মটন আৰু ভাত, 80 টকাত গুৱাহাটীত ক'তো নাপায়। আৰু মই আপোনাৰ, মই নিজৰ ব্লগত যিমান পাৰোঁ যিমান পাৰোঁ মই কম ৰেটৰ খানা দেখাবলৈ চেষ্টা কৰোঁ। এই কম ৰেটৰ খানা 80 টকা মটন ভাত একদম এক্সক্লুচিভ। এতিয়া আমি মটন ভাত ট্ৰাই কৰিম, লগত ভিন্দু আছে, ভিন্দু আমি গোটেইকেইটা এসাৰ খাম। দাদাৰ মুছাহিদাৰ পবিতৰ আমাৰ বন্ধু আছে, মই সুধিলোঁ গুৱাহাটীত ক'তো নাপায় 80 টকাত মটন ভাত, মুছাহিদাৰ হোটেলত পাব পবিতৰা। পবিতৰা এতিয়া ভিতৰলৈ যাওঁ, ভিতৰলৈ আহিছে চবে, এ চাব পাৰে, ভিৰ লাগি আছে এনেকৈ। চ' বাইদেউ আছে, আপোনালোকে সদায় খাই ভাত এতিয়া অ চাওক ধুনীয়াকৈ নীট এণ্ড ক্লিন। আচ্ছা এতিয়া নিৰামিষ ভাত কিমানকৈ? 50 টকা নিৰামিষ ভাত, 50 টকা। চ' এতিয়া ভিতৰত যাওঁ অলপ। চ' এয়া বাহিৰৰ পৰা আপোনালোকে অলপ দেখাই দিওঁ, বাহিৰৰ পৰা যদি আপোনালোকে আপোনাৰ আছাম অইলৰ পেট্ৰল পাম্প নাৰাংগীৰ পৰা ৰাইট ছাইডে আহিলে 6 মাইল ফালে গ'লে, আৰু এইফালে গণেশ মন্দিৰটো আছে, 6 মাইল গণেশ মন্দিৰ পাৰ হৈ পিনে এইটো পবিতৰা, পবিতৰা হোটেল, তাতে সোমাই যাওঁ। এতে সোমাই গ'লে এনেকৈ চিনাকি হ'ম, বহি লওঁ। তো পাপড় আছে, নেমু দিছে, দালি আছে, দালি দালি বনাইছে, তাৰপিছত লৈছে ভিন্দৰ লৈছে, ভিন্দ আৰম্ভ মটন, মটন তো মটন অৰ্ডাৰ দিলোঁ, তো লাই শাক ধুনীয়া ষ্টাৰ্ট খানা, এই মটন আহি গ'ল, বাইদেউ লৈছে মটন, এইটো মটন আহি গ'ল ধুনীয়া গৰম গৰম 3 পিচ মটন, মটন জোল লাগিলে আৰু দিব, টেষ্ট কৰি চাওক।
ভিনদয় মটন লৈছে, কেনেকুৱা টেষ্ট? মজা না? একচুৱেলি মজা কিয়? খৰিত নহয়, এইটো আঙঠাত বনাইছে, এটা দেখা পাইছে আঙঠাত বনায় ধুনীয়াকৈ। আঙঠাত বনালে বস্তুটো পাতটো বেছি আহে। কেনে আছে মটন? মাছৰ তিতা বনাইছিলে, ভাল লাগিছে মোৰ তাত। কিন্তু 4.5 মান বনি, 3.5 নহয়। এপিনে ওলাইছে মটন। জল লাগে, সকাজ খালো, এতিয়া হাত ধু যাওঁ। ভাত খাই উঠিলো, ভাত খাই উঠাৰ পিছত হাত চাত ধোৱাৰ পিছত এটা কথা ক'ম বাৰু, মাছৰুমৰ এইটো এসপ্তাহমান হল নেকি? যোৱা পৰহি খুলিছে মাত্ৰ। মজা আৰু বাকী ডাক ৰুম কেইটা আছে আৰম্ভ কৰি দিওঁ। মোক অলপ খেল লাগে আৰু সেইটো ওলাইছে আছে। এইটো প্ৰক্ৰিয়াটো কেনেকুৱা টাইপৰ, মানে আনি ডাইৰেক্ট আপোনালোকে এইটো বনাইছে? নাই, হেৰিটো বীজটো কিনি লৈ আনো, তাৰপিছত এইটো তাৰমানে কি আপোনাৰ হেৰি পানী শুকোৱা নাছিল, হেৰিটো সেইটো কাৰণে পচি গৈছে মালটো, খেৰটো পানী ভিজা অলপ পানী থকা টাইমতে পেকিং কৰা আছিল। কেইটাকে দিছে এটা হেৰিত? এটা হেৰিত মানে কি আপোনাৰ হেৰি কি ছয়টাকে পৰিছে, ছটা ছটাকে বেচকে আছে না? আৰু বহিব, আৰু ই বনাই থাকিব, আৰু ভিতৰত আছে ই মাল, আৰু আছে আছে। চ' ধুনীয়া লাগিছে, তো ব্যস্ত প্লাগ থাকিল। এইটো ফাৰ্ষ্ট বনাইছিলে হেংগিং কৰাটো আজি পাঁচদিনত আহি যায়।
5 দিন মানে মোটামুটি 1 সপ্তাহ 10 দিন মান লাগি যায় মানে কমপ্লিট কমপ্লিট লোড হওয়ার কারণে। তো প্রথম থেকে আমি আরম্ভ করো এনেকে আরম্ভ করো না হয় হয় বইল করি কিনে প্যাকেটিং করি প্যাকেটিং করে দিয়ে সময় দিয়ে হয় মাছরুমৰ খেতি কৰিছে আমাৰ মুছাৰিদাই ধুনীয়াকে এয়া মাছৰুমৰ খেতি আৰু মাছৰুম আহিছে আপোনালোকে দেখাব পাৰে এয়া মাছৰুম আহিছে তো বলক বেষ্ট উইচেছ লাগিল মুছাৰিদালৈ আৰু মাছৰুমৰ খেতি কেনেকে কি কৰে কণ্টেক্টত দি দিম মুছাৰিদাৰ ফোন নম্বৰ আৰু এইটো চাৰিওফালে এইটো ৰুম সৰু ৰুমত ডাৰ্ক ৰুমত কৰিব লাগে ডাৰ্ক ৰুমত কৰিলে চ' বলক এতিয়া যাওঁ খালোঁ ল'লোঁ মুছাৰিদাৰ হোটেলত ধুনীয়াকৈ মাংস ভাত খালোঁ তো আহিব মুছাৰিদাৰ ফোন নম্বৰ দিম কণ্টেক্ট নম্বৰ দিম কোনখিনি থাকিব আৰু মোৰ ভিডিঅ' চাই থাকিব আৰু 80 টকাত যদি মটন ভাত খাবলৈ মন আছে তেতিয়াহ'লে মুছাৰিদাৰ হোটেলত আহিব হোটেলটোৰ নাম হোটেল পবিতৰা পেট্ৰল পাম্পৰ ওচৰত এইটো পেট্ৰল পাম্প এই আসাম অইলৰ পেট্ৰল পাম্প আৰু লগত গণেশ মন্দিৰ আছে গণেশ মন্দিৰ ঠিক মাজতে দেখাই পাব ৰাইট ছাইডে পৰিব নাৰেঙ্গীৰ পৰা আহিলে আৰু লেফ্ট ছাইডে পৰিব আপোনাৰ চিক্সপালৰ পৰা আহিলে তো আহিব খাব আৰু মোৰ চেনেলটো লাইক ছাবস্ক্ৰাইব শ্বেয়াৰ কৰিব আৰু ইয়াতে মই ভিডিঅ'টো আজি কেনে সমাপ্তি কৰিছোঁ চ' বেষ্ট অফ লাক বাই বাই।